ৰবটৰ হাতত মানুহৰ মৃত্যু হয় ঠিকেই শুনিছে ৰবট যি ৰবট মানুহে সৃষ্টি কৰিছে মানৱ সৃষ্ট এই ৰবট কিন্তু ইমান ঘাতক হৈ পৰিল দক্ষিণ কোৰিয়াৰ এটা ফেক্টৰীত যে এই ৰবটৰ হাততে এজন কৰ্মচাৰীয়ে সেই ফেক্টৰীটোৰ প্ৰাণ হেৰুৱাবলগীয়া হ'ল ভয়ংকৰ উদ্বিগ্নতাৰ এটা খবৰ যি সময়ত আমি দেখিছোঁ যে বিশ্বৰ চাৰিওফালে এনেকুৱা বহু কোম্পানীয়ে আৰু এতিয়া বৰ্ধিত হাৰত এই কোম্পানীসমূহে ৰবটছ ব্যৱহাৰ কৰে বিভিন্ন ক্ষেত্ৰত বস্তু বাহিনী কনভেয়াৰ বেল্টলৈ উঠোৱাৰ পৰা বস্তু বাহিনী এটা চেম্বাৰৰ পৰা আনটো চেম্বাৰলৈকে নিয়াৰ ক্ষেত্ৰত ৰবটছ ব্যৱহাৰ কৰা হয় ৰবটৰ এই গোটেই খণ্ডখনত বহুখিনি উন্নয়ন হৈছে বা বহুখিনি ইয়াত ডেভেলপমেণ্ট হৈছে আৰু শেহতীয়াকৈ ৰবটে কি কৰিব নোৱাৰে এনেকুৱাখিনি কথাও চাৰিওফালে গৱেষণা বা চৰ্চাই ধৰণৰ চলি আহিছে নতুন নতুন কথা পোহৰলৈ আহি আছে কিন্তু তেনে এটা সময়তে যদি ৰবটৰ হাতত মানুহৰ মৃত্যু ঘটে নিশ্চিত ৰূপত এটা ভয়ংকৰ খবৰ নহয় জানো এই ঘটনাটো দক্ষিণ কোৰিয়াৰ য'ত 40 বছৰীয়া এগৰাকী ব্যক্তিয়ে সেই ফেক্টৰীটোত কাম কৰি আছিল আৰু সেই ৰবটটোৰ সৈতে কাম কৰি আছিল এই ৰবটটোৰ যি মূল কাম সেয়া হৈছে কিছু বাকচ এটা ঠাইৰ পৰা নি আন এক ঠাইলৈ লৈ যোৱা কনভেয়াৰ বেল্টলৈ লৈ যোৱা সেই বাকচসমূহ প্ৰথমে কাঠৰ কিছু তক্তাত উঠোৱা হয় আৰু তাৰপিছত সেয়া লৈ যোৱা হয় এই গোটেইখিনি কাম সেই ফেক্টৰীটোত ৰবটে কৰে বাকচবোৰ শাক পাচলিৰ বাকচ আৰু যিখিনি কথা বা যিখিনি মুহূৰ্তৰ আমি আপোনালোকক তথ্য দি আছোঁ এই ঘটনাটো ঘটাৰ সময়ছোৱাত সেই বাকচবোৰত বেল পেপাৰ আছিলে আৰু এই বেল পেপাৰৰ এটা এটা ঠাইৰ পৰা আন এক ঠাইলৈ লৈ যোৱাৰ কামত ৰবটছ ব্যৱহাৰ কৰা হৈছিল ৰবটক তাত নিয়োগ কৰা হৈছিলে আৰু এই মেচিনসমূহে এটা নিৰ্দিষ্ট কমাণ্ড দিয়াৰ পিছত এটা নিৰ্দিষ্ট ধৰণে এই মেচিনসমূহ কাম কৰে কিন্তু এই মেচিনটো কি হৈছিলে বা এই ৰবটটো কি হৈছিলে তাৰ চেন্সৰত কিছু খেলিমেলি আহিছিলে কিছু বিসংগতি ধৰা পৰিছিল আৰু এই 40 বছৰীয়া লোকগৰাকীয়ে তেওঁ সেই চেন্সৰটোৰ ওপৰতে কাম কৰি আছিল ৰবটসমূহক সাধাৰণতে যিবোৰ কমাণ্ড দিয়া থাকে ৰবটক এটা কমাণ্ড দিলে এটা নিৰ্দিষ্ট কাম সিহঁতে কৰে বা এই ৰবটসমূহে যি ধৰণে আদেশ দিয়া হয় কমাণ্ড দিয়া হয় যে বক্সবোৰ উঠাই কনভেয়াৰ বেল্টত ৰাখিব লাগিব সেই কমাণ্ডখিনি মানিয়েই ৰবটে সেইধৰণে কাম কৰে কিন্তু এই ঘটনাটো দক্ষিণ কোৰিয়াৰ দক্ষিণ গ্যংছিং প্ৰদেশৰ এই কৃষিজাতৰ বা কৃষি উৎপাদনৰ এই ফেক্টৰীটোত সেই ৰবটটোৱে এটা বাকচৰ মাজত আৰু এজন মানুহৰ মাজত কোনো পাৰ্থক্যই কৰিব নোৱাৰিলে ফেক্টৰীত যিজন কৰ্মচাৰীয়ে সেই ৰবটটো মেৰামতি কৰিবলৈ আহিছিল ৰবটৰ চেন্সৰৰ ওপৰত কাম কৰি আছিলে সেই মানুহজনকে এটা সময়ত ধৰি ল'লে ৰবটে যিধৰণে আন বাকচবোৰক ধৰে আৰু উঠাই আৰু কনভেয়াৰ বেল্টত ৰাখে বা তেনেকুৱা নিৰ্দিষ্ট স্থানত ৰাখে সেই ৰবটটোৱে সেই মানুহজনক ধৰি লৈ এফালে কনভেয়াৰ বেল্টলৈ নি ঠেকেচি পেলালে য'ত মানুহজনৰ ইমান জোৰে বা ইমান শক্তি প্ৰয়োগেৰে সেই ৰবটটোৱে হেঁচা মাৰি ধৰিছিল মানুহজনক যে সেই মানুহজনৰ মুখমণ্ডলত শৰীৰৰ বিভিন্ন অংগ যথেষ্ট আঘাত মানুহজনে পাইছিলে কৰ্মচাৰীজনৰ আঘাত যথেষ্ট গুৰুতৰ আছিল আৰু সেইখিনি হোৱাৰ পিছতে ততাতৈয়াকৈ সেই লোকগৰাকীক সেই কৰ্মচাৰীজনক চিকিৎসালয়লৈ লৈ যোৱা হয় চিকিৎসালয়লৈ নিয়া হ'ল যদিও মানুহজনৰ মৃত্যু ঘটে অৰ্থাৎ ক'বলৈ গ'লে ৰবটৰ খেলিমেলিৰ বাবেই সেই মানুহজনে মৃত্যু খাবটি ল'লে ৰবট যি ৰবটৰ বিসংগতি আছিল সেই ৰবটৰ চেন্সৰ ঠিক কৰিবলৈ গৈয়ে মানুহজনৰ মৃত্যু ঘটিল এই ঘটনাটোৰ পিছতেই বহু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তেনেকুৱা ঘটনা এটা জাৰ্মানীতো সংঘটিত হোৱাৰ কথা প্ৰকাশিত হৈছিল আৰু শেহতীয়া এই যি ঘটনা এই ঘটনাৰ পিছতে দক্ষিণ কোৰিয়াৰ এই ঘটনাটোৰ পিছতে চাৰিওফালে পুনৰবাৰ সেই যুক্তি আৰম্ভ হৈছে যে ৰবটে হয়তো সকলো এটা সময়ত কৰি পেলাবলৈ সক্ষম হ'ব কিন্তু ই মানুহৰ দৰে কাম কাজ কৰাৰ ক্ষেত্ৰত ইয়াত কোনবোৰ দিশ অত্যন্ত গুৰুত্বপূৰ্ণ অত্যন্ত জৰুৰী হৈ থাকিব মানুহৰ নিৰাপত্তা মানুহৰ জীৱনটোৰ সৈতে কেতিয়াবা ৰবটে খেলা কৰিব নেকি এইবোৰ প্ৰসংগ উত্থাপন হৈছে চৰ্চা এইধৰণে চাৰিওফালে হৈছে আৰু শেহতীয়া এই ঘটনাটোৱে বহুতকে ভবাই তুলিছে